নমস্কাৰ চাই আছে ইনিউজেনি ষ্টুডিঅ'ত মই চন্দনা এই মুহূৰ্তত দিব ওলাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে পলিঅ'ৰ সলনি এইবাৰ বাৰটিকৈ শিশু খোৱালে চেনিটাইজাৰ আৰু এইখন দেশতে এই আজব ঘটনা সংঘটিত হৈছে আমাৰ এই মুহূৰ্তত আমি জনাই আছোঁ এটা ভয়ংকৰ খবৰ চৰকাৰী চিকিৎসালয়ত ভয়ংকৰ ঘটনা সংঘটিত হৈছে পলিঅ' সলনি চেনিটাইজাৰ খোৱালে শিশুক আৰু বাৰটাকৈ শিশুক চেনিটাইজাৰ খোৱালে স্বাস্থ্যকৰ্মীয়ে এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কাপচি কোপাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে শিশুকেইটি আৰু অভিযুক্ত স্বাস্থ্যকৰ্মীক ইতিমধ্যে নিলম্বন কৰা হৈছে আমি জনাইছোঁ এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ যিহেতু পলিঅ' দিৱস আছিলে 31 জানুৱাৰী দিনাখন পলিঅ' দিৱস আছিলে তাৰ পৰিপ্ৰেক্ষিতত পলিঅ' খোৱা হৈছিল প্ৰতিগৰাকী শিশুক জন্মৰ পৰা 5 বছৰৰ ভিতৰত যিহেতু পলিঅ' খোৱা হয় শিশুসকলক আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কপচি কোপাৰী গাঁৱত প্ৰাথমিক চিকিৎসা কেন্দ্ৰত যি পলিঅ' খুৱাইছিল তাতে 12টিকৈ শিশু পলিঅ'ৰ সলনি এইবাৰ চেনিটাইজাৰ খোৱালে চিকিৎসাকৰ্মীয়ে আৰু এনে আজব ঘটনা সংঘটিত হৈছে এইখন দেশৰে মহাৰাষ্ট্ৰত আৰু 12টিকৈ শিশুক চেনিটাইজাৰ খোৱাৰ পিছত তেওঁ অসুস্থ হৈ পৰে আৰু তাৰ পাছতে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় শিশুকেইটিক যিহেতু দেওবাৰে 31 জানুৱাৰী দিনা দেশজুৰি আৰম্ভ হৈছিল 3দিনীয়া কাৰ্যসূচীৰে পলিঅ' পালছ দিৱস আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে এই আজব ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কাপচি কোপাৰীৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্যকৰ্মীয়ে পলিঅ' সলনি চেনিটাইজাৰ খোৱালে 12টিকৈ শিশু আৰু তাৰ পাছতেই শিশুকেইটি অসুস্থ হৈ পৰে তেওঁলোকে বমি কৰে আৰু তাৰ পাছতে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু বৰ্তমান জানিব পৰা মতে শিশুকেইটি সুস্থ অৱস্থাত আছে সংকটজনক অৱস্থাত পৰা বাহিৰ হৈ আছে তেওঁলোক আৰু এই আজব ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰত আৰু স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰত 12টিকৈ শিশুক পলিঅ'ৰ সলনি চেনিটাইজাৰ খোৱালে স্বাস্থ্যকৰ্মী আৰু ইতিমধ্যে 3 অভিযুক্ত যি স্বাস্থ্যকৰ্মী আছিল তেওঁলোকক ইতিমধ্যে নিলম্বন কৰা হৈছে স্বাস্থ্যকৰ্মীৰ গাফিলতি এয়া আপোনালোকে দেখা পাই আছে আমি খবৰটো জনাই আছোঁ যে মহাৰাষ্ট্ৰৰ কাপচি কোপাৰী গাঁৱত এনে ভয়ংকৰ ঘটনা সংঘটিত হৈছে 12টিকৈ শিশুক পলিঅ'ৰ সলনি খোৱা হ'ল চেনিটাইজাৰ খোৱা হ'ল আৰু এই ঘটনা কিহৰ কাৰণে কেনেদৰে সংঘটিত হ'ল এই কথা এতিয়াও পোহৰলৈ অহা নাই কিহৰ বাবে পলিঅ'ৰ সলনি তেওঁলোকে চেনিটাইজাৰ খোৱালে এই ঘটনা এতিয়াও পোহৰলৈ অহা নাই ইয়াৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই যদিও আৰু বৰ্তমান শিশুকেইটি বৰ্তমান সংকটজনক অৱস্থাৰ পৰা বাহিৰত আছে আৰু চেনিটাইজাৰ খোৱাৰ পিছতে তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটে তেওঁলোকে বমি হয় তাৰপিছত তেওঁ স্বাস্থ্যৰ অৱনতি ঘটাৰ পাছতে তেওঁলোকক উন্নত চিকিৎসাৰ বাবে অন্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু বৰ্তমান তেওঁলোক সুস্থ হৈ আছে আৰু স্বাস্থ্যকৰ্মী চিকিৎসা বিভাগৰ এয়া গাফিলতি যিহেতু দেওবাৰে পালছ পলিঅ' কাৰ্যসূচী হাতত লোৱা হৈছিল পালছ পলিঅ' দিৱসৰ কাৰ্যসূচী হাতত লোৱা হৈছিল তাৰ সাপেক্ষে শিশুসকলক জন্মৰ পৰা 5 বছৰৰ ভিতৰত শিশুসকলক পলিঅ' দিয়া হয় সেই পলিঅ' খোৱা 12টিকৈ শিশুক পলিঅ'ৰ সলনি চেনিটাইজাৰ খোৱালে স্বাস্থ্যকৰ্মী আৰু অভিযুক্ত স্বাস্থ্যকৰ্মীক ইতিমধ্যে নিলম্বন কৰা হৈছে আমি জনাই আছোঁ এই মুহূৰ্তৰ এটা ভয়ংকৰ খবৰ আৰু এই ঘটনাটো সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কপচি কোপাৰী গাঁৱত
স্বাস্থ্যকর্মীৰ গাফিলতিৰ বাবে 12টিকৈ শিশু সংকটজনক অৱস্থাত আছিল কিন্তু ইতিয়া এই পৰ্যন্ত এটা খবৰ আহি পৰিছে যে তেওঁলোক বৰ্তমান সুস্থ অৱস্থাত আছে আৰু পলিঅ' হলনি তেওঁলোকে স্যানিটাইজার খুৱাইছিল আৰু তাৰ পাছতে তেওঁলোকৰ স্বাস্থ্য অৱনতি ঘটে তেওঁলোকৰ বমি হৈছিল আৰু ইয়াৰ বাহিৰেও তেওঁলোকে বুকুত বিষ অনুভৱ কৰিছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে উন্নত চিকিৎসাৰ বাবে তেওঁলোকক অন্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু বৰ্তমান জানিব পৰা অনুসৰি তেওঁলোক এতিয়া সুস্থিৰ অৱস্থাত আছে স্বাস্থ্যকর্মীৰ গাফিলতি এয়া 12টিকৈ শিশুক পলিঅ'ৰ সলনি স্যানিটাইজার খুৱালে স্বাস্থ্যকর্মীয়ে আৰু মহাৰাষ্ট্ৰৰ কপচি কোপাৰী গাঁৱত প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে আমি জনাই আছো এই মুহূৰ্তত আমাৰ সৈতে এই মুহূৰ্তত যিসকল সংযুক্ত হৈছে তেওঁলোকক এই খবৰটো জনাই আছো মহাৰাষ্ট্ৰৰ কপচি কোপাৰী গাঁৱত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে 12টিকৈ শিশুক পলিঅ'ৰ সলনি স্যানিটাইজার খুৱালে স্বাস্থ্যকর্মী আৰু ইতিমধ্যে অভিযুক্ত তিনি স্বাস্থ্যকর্মীক নিলম্বন কৰোৱা হৈছে আৰু যিসকল শিশুক যি 12টিকৈ শিশুক স্যানিটাইজার খুওৱা হৈছিল তেওঁলোকক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু তেওঁলোকৰ অৱস্থা বৰ্তমান সুস্থিৰ হৈ আছে বুলি জানিব পৰা গৈছে স্বাস্থ্য বিভাগৰ আজব কাণ্ড এয়া স্বাস্থ্যকর্মীৰ গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কপচি কোপাৰী প্ৰাথমিক চিকিৎসা কেন্দ্ৰত আৰু ইতিমধ্যে যি তিনি অভিযুক্ত স্বাস্থ্যকর্মী আছিল তেওঁলোকক ইতিমধ্যে নিলম্বন কৰা হৈছে চাকৰিৰ পৰা আৰু চৰকাৰী চিকিৎসালয়ত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে 12টিকৈ শিশুক পলিঅ'ৰ সলনি পলিঅ'ৰ নামত বা পলিঅ'ৰ সলনি তেওঁলোকক স্যানিটাইজার খুৱালে আৰু কিহৰ গাফিলতিৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল সেই কথা এতিয়াও পোহৰলৈ অহা নাই কিহৰ বাবে তেওঁলোকে পলিঅ'ৰ সলনি স্যানিটাইজার খুৱালে এই কথা এতিয়াও পোহৰলৈ অহা নাই কিন্তু 12টিকৈ শিশুৰ প্ৰাণ সংকটজনক অৱস্থাত আছিলে তেওঁলোকৰ বমি হৈছিল যেতিয়া স্যানিটাইজার খুৱালে তাৰ পাছতেই তাৰ কিছু সময়ৰ পিছতে শিশুসকলৰ বমি হৈছিল বুকুত বিষ অনুভৱ হৈছিল আৰু তাৰ পাছতে উন্নত চিকিৎসাৰ বাবে তেওঁলোকক অন্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু স্বাস্থ্য বিভাগৰ গাফিলতি স্বাস্থ্যকর্মীৰ গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ কপচি কোপাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত বাৰটিকৈ শিশুক পলিঅ'ৰ সলনি স্যানিটাইজার খুৱালে স্বাস্থ্যকর্মী আৰু ইতিমধ্যে সেই অভিযুক্ত তিনি স্বাস্থ্যকর্মীক নিলম্বিত কৰিছে চাকৰিৰ পৰা